গাইজ, এজোপা জেতুকা গছ হয় আৰু এই আইতাহঁতৰ ঘৰ হয়। আইতাহঁতৰ ঘৰত মানে জেতুকা গছ দুজোপা আছে, ডাঙৰ ডাঙৰ, বহুত ডাঙৰ ডাঙৰ। সেইকাৰণে ভাবিছোঁ কেইটামান পাত ছিঙি লৈ যাওঁ। হেল্ল' গাইজ, মই আজমিনে আকৌ এবাৰ আজমিন ব্লগছৰ আন এটি ব্লগলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। বাল্টি লৈ বাৰু কোনে জেতুকা পাত ছিঙিবলৈ আহে? আহে, মোৰ নিচিনা মানুহবোৰে আহে, সেইটো প্লিজ বেয়া নাপাব, ইগনোৰ কৰিব। আৰু আশা কৰিছোঁ আপোনালোক ভালে আছে, মোৰো বাৰু ভালেই। ভিডিঅ'টো আজি এনেদৰে আৰম্ভ কৰিব লৈছোঁ, শেষলৈকে চাই থাকিব। যদি ভাল লাগে তেতিয়াহ'লে লাইক শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিব। মই জেতুকা লগাই ভাল পাওঁ, বহুত বেছি লগোৱা নহয়, কিন্তু কেতিয়াবা কেতিয়াবা লগাই ভাল লাগে হাতখনত যেতিয়া কালাৰ থাকে। অলপমান পাত মই ছিঙি ল'লোঁ, এইখিনি হৈ গ'ল, এইখিনি এতিয়া পিচিমগৈ। এতিয়া ঘৰলৈ যাওঁ, ভিডিঅ'টো চাই থাকিব, কি কি পাৰোঁ কি কি নোৱাৰোঁ আপোনালোকক দেখুৱাই গৈ থাকিম বাৰু। আৰু যদি ভাল লাগে কিন্তু লাইক কৰিবলৈ একেবাৰে নাপাহৰিব। হেল্ল' গাইজ, বহুত দেৰি হ'ল জানেনে, এতিয়া আচলতে ৰাতিপুৱাই আপোনালোকৰ লগত কথা বতৰা পাতিছিলোঁ, তাৰপিছত গোটেই দিনটো ভিডিঅ' এডিটিং আপলোডিং কৰোঁতে অলপ সময় গ'ল, তাৰপিছতেই হেৰাই গ'ল এটা বস্তু মোৰ। এইটো হেৰুৱাৰ কাৰণে মই বহুতখিনি সময় মানে মাহঁতো আহি পালেহি, মা ভণ্টিহঁতে সৈতে গোটেই বস্তুটো বিচাৰি থাকোঁতে গ'ল। আচলতে বস্তুটো আছিলে সোণৰে এটা বস্তু আছিলে, এটা মনটো অলপ বেয়া, কিন্তু তথাপিতো ব্লগটো আমি আৰম্ভ কৰিবই লাগিব, আমাৰ যিমানেই দুখ থাকক বা নাথাকক। আমি যিহেতু মানুহ হয়, আমাৰ দুখবোৰ ছাইড কৰি পেলাই আমি আমাৰ কাম কৰিব লাগিব। সেইকাৰণে গোটেই দিনটো অলপ তেনেদৰেই সময়খিনি গুচি গ'লগৈ। এতিয়া সন্ধিয়া লাগিলে, মানে সন্ধিয়া হ'ল আৰু, মাহঁত আহিলে, মায়ে কিছুমান বজাৰ কৰি আনিছে, নিশ্চয় আপোনালোকক দেখুৱাম, আপোনালোকক সেইখিনি বস্তু অকণমান দেৰিকৈ দেখুৱাম। এটা কাম কৰি লওঁ, প্ৰথমতে সেইখিনি আপোনালোকক নিশ্চয় সেইখিনি বস্তু দেখুৱাম, চাই থাকিব ভিডিঅ'টো শেষলৈকে। যদি ভাল লাগে তেতিয়াহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব, কাষৰ যিটো বেল আইকন আছে সেইটো হিট কৰি দিব। যদি আপোনালোক ইনষ্টাগ্ৰামত আছে তেতিয়াহ'লে মই তলত এটা ডেছক্ৰিপশ্যন বক্সত লিংক দি দিম, নহ'লেও নাম এটা আহি আছে, তাত গৈ পেলাই মোক ফ'ল' কৰিব পাৰে। তেতিয়াহ'লে আজিৰ ব্লগটো এনেদৰে আৰম্ভ কৰোঁ, চাই থাকিব ভিডিঅ'টো শেষলৈকে। আচলতে কামটো হৈছে, মই যে সেইদিনাখন যে DIY যে এটা কাপ বনাইছিলোঁ, তাত মই এটা বস্তু ৰুম বুলি কৈছিলোঁ, সেইটোকে আচলতে আপোনালোকক দেখুৱাম বুলি ভাবিছোঁ। এয়া মোৰ ওচৰত আছে সৰু সৰু একদম টিকলু টিকলু মানি প্লেণ্ট, এই মানি প্লেণ্টখিনি মই উঠাই ল'ম। মই দুজোপা মানি প্লেণ্ট উঠাইছোঁ, এইখিনি মই দিনতে কৰিছিলোঁ, ধৰি লওক 4:30-4:30 বাজিছিলে, ঠিক সেইটো সময়তে মই কৰি লৈছিলোঁ, কাৰণ ৰাতি মই গছত হাত নিদিওঁ, অকল ময়ে নহয় চাগে কোনোৱে নিদিয়ে, কাৰণ ৰাতি গছৰ পৰা একো বস্তু ছিঙা নহয়। সেইবাবে মই এই কথাটো মনত থকাৰ কাৰণে যিমান চিন্তা নাথাকক, কিন্তু মই দিনৰ ভাগতে সেইখিনি উঠাই লৈছিলোঁ আৰু মাটি অলপো আনি লৈছিলোঁ। এয়া চাওক, মই দুজোপা উঠাই লৈছোঁ ইমান সৰু সৰুকৈ, আৰু এইখিনি মাটিও মই দিনৰ ভাগতে আনি থৈছিলোঁ, আৰু এই মাটিখিনি বহুত ভুৰভুৰীয়া মাটি, মানে পুৰা গুড়া মাটি হয়, লগতে ইয়াত বালিয়া মাটিও আছে, অকণমান মিক্স আছে। ইয়াত আপোনালোকে এক্সট্ৰাকৈ বালিও দি ল'ব পাৰে, যিটো বহুত মানে মিহি মিহি বালি আহে ন, সেইটো বালিও দি ল'ব পাৰে। আৰু মই মাটিখিনি ভৰাওঁতে এনেকৈ হাতেৰে চেপি চেপি দিয়া নাই, কাৰণ গছজোপা বাঢ়িবৰ কাৰণে বতাহ আৰু পানী বহুত প্ৰয়োজন হয়, সেইকাৰণে যাতে মাটিখিনিয়ে বতাহ বা মানে বায়ু লৈ থাকিব পাৰে, সেই তেনেদৰেই মই ৰাখিছোঁ। বেছি ঠেপি ঠেপি দিয়া নাই, বেছি ঠেপি দিলে উশাহ মানে বতাহো ল'ব নোৱাৰিব। আৰু এনেদৰে মই এখন এনেকুৱা চুৰি লৈ পেলাই এনেদৰে কৰি দিছোঁ, যাতে মই গছজোপা ভালদৰে ৰুই দিব পাৰোঁ। আৰু এটা কথা সুধিছিলে মোক, ইয়াত পানী দিলে তলেদি ফুটা কৰি দিছোঁ নাই? মই পানী ইয়াত একদম জোখৰ দিম, যেতিয়া শুকাব মই তেতিয়াহে পানী দিম, বহুত বেছি পানী দি নাথাকোঁ মই, তো সেইকাৰণে তলেদি ফুটা কৰি দিয়া কোনো ধৰণৰ হেৰি কথাই নাথাকে, কিন্তু ওপৰতে মাটিখিনি মই যাতে অলপ মানে খালী খালী হৈ থাকে, বতাহ চতাহ আহি থাকে, ঠিক তেনেদৰেই মই ধ্যান ৰাখিম সেইটো। কিন্তু পানী বহুত বেছি নিদিওঁ, অলপ অলপ পানী দিম, প্ৰয়োজন অনুসৰি অলপ পানী দিলে আপোনাৰ বহু তলেদি ফুটা কৰা কোনো ধৰণৰ কথাই নাহে, এনেদৰে দি থাকিলেও আপোনালোকৰ ডাঙৰ হ'ব, মই আপোনালোকক দেখুৱাম বাৰু। আৰু এয়া চাওক কিমান ধুনীয়া লাগিছে, হৈ গ'ল, আপোনালোকেও এনেদৰে সৰু সৰু পাত্ৰবোৰত কৰিব পাৰে। চাওকচোন ইমান কিউট লাগিছে ন, এইটো এইখিনিতে থৈ দিওঁ আগফালে ৰুমতে, ইয়াতে থ'ম, কিন্তু কাইলৈ ৰাতিপুৱালৈ তাত থৈ দিম বাৰু, কাৰণ ইয়াত চৰাই তৰাই থাকে ন, আৰু এইবিলাক ভাতটো উঠেহি ইয়াতে, সেইকাৰণে ইয়াৰপৰা লৈ যাম। খালোঁ এতিয়া, এটা লং লৈছোঁ, লংটোৰ কথা ওলাইছে যেতিয়া কথাটো কৈয়ে দিওঁ। মোৰ কালিৰ পৰা এই গুৰি দাঁতটো অকণমান বিষ, অকণমান নহয় বহুত বিষ, আৰু দাঁতৰ বিষবোৰ জানেই নহয় কেনেকুৱা বিষ ধৰে। মই কালি ৰাতিপুৱা, যোৱাকালি ধৰি লওক, মই ভিডিঅ' এডিট কৰি আছিলোঁ, আৰু সেইকণ সময়তে মই
এখন সময়তে মোৰ দাঁতটো বহুত বিষ হোৱাৰ কাৰণে মই ভিডিঅ' অলপ সময় থৈ পেলাই বহি আছোঁ। মোৰ মাহঁতো নাই যিহেতু, মা গৈছিলে জেঠাহঁতৰ ঘৰলৈ। পিছত মই ভাবি আছোঁ যে কি কৰোঁ কি নকৰোঁ, মানে ইমান বিষ খাইছে। তাৰপিছত ভাবিলোঁ লং এটা ধৰি পেলাই মই লং এটা খাই দিওঁ। লংটো এনেকৈ খাই পেলাই মই জাষ্ট এনেকৈ আছোঁ, মানে টিপি আছোঁ আৰু এনেকৈ চুবাই আছোঁ। বিশ্বাস কৰক, 2 মিনিটৰ ভিতৰত মোৰ বিষ একদম গুচি গ'লগৈ। আপতে আপোনালোকৰ যদি দাঁতৰ বিষ হৈ থাকে, বিশেষকৈ বহুত বেছি দাঁতৰ বিষ, তেতিয়াহ'লে কিন্তু আপোনালোকে লং খায়ো দাঁতৰ বিষটো নাইকিয়া কৰিব পাৰে। মোৰ যিহেতু হৈছে, মই বিশ্বাস কৰিছোঁ, সেইকাৰণে আপোনালোকক জনাইছোঁ। ভাত পানী খালোঁ, এতিয়া আপোনালোকক বজাৰ কৰা বস্তুকেইটা দেখুৱাবলৈ ওলাইছোঁ। আচলতে বহুত বেছি নহয় এমান বস্তু। আৰু এটা কথা এইখিনিতে কওঁ, আপোনালোকে আকৌ এনেকুৱা কমেণ্ট নকৰিব যে বজাৰ কৰি আনি পেলাই বস্তু দেখায়। আচলতে মই দেখুৱাৰ আঁৰত এইটোহে থাকে যাতে আপোনালোকে যদি ল'ব বিচাৰে তেতিয়াহ'লে ল'ব পাৰে। সেইকাৰণে আচলতে প্ৰতিগৰাকী ইউটিউবাৰে দেখুৱায়। এতিয়া মই আৰম্ভ কৰিছোঁ দেখুৱাবলৈ। প্ৰথমতে মই দেখুৱাইছোঁ এইটো কিমান পাই নাই স্পৰ্টিং, এই এইটো ভণ্টিৰ স্পৰ্টিং, এইটোনো কি দেখুৱাম আৰু। এইটো এটা ভণ্টিৰ পেণ্ট, এয়াহে ওলাইছে প্ৰথম প্ৰথমতে। এয়া চাৰি ষ্ট'ৰ বুলি এখন দোকান আছে, সেইখনৰ পৰা লৈছে। এইটো দুইটা তাপাই লৈছে আৰু লৈছে। এয়া গাৰুৱাৰ, মই গাৰুৱাৰ দাম কিমান আছিলে? 50 ৰুপিজকে মই নাছিলোঁ, সেইকাৰণে মই মাক দামকেইটা সুধিছোঁ। এনেকুৱা হয় দেখিবলৈ, আৰু ৰাফিউজৰ কাৰণে এনেকুৱা অলপ কালাৰিং ল'লে সুবিধা। মই অলপ খুলি খুলি দেখুৱাই দিছোঁ দুটা। এই দুটা হেৰিতে লৈছে, আৰ্ডি গুদামৰ পৰা আনিছে। নগাঁৱৰ যদি কোনোবা হয় তেওঁলোকে গমে পাইছে, আৰ্ডি গুদামৰ পৰা আনিছে। ডাঙৰ ডাঙৰো হয় একদম। আৰু এটা এইটো এইটো হয়, এয়া 50 ৰুপিজকে এটা এটা পিচ। আৰু মায়ে আনিছে 6টা, আৰু এয়া কটন হয়। কাষত এনেকুৱা আছে, এইবোৰ আৰুতো নৰ্মেলেই। আৰু এযোৰ কাপোৰ লৈছোঁ, এযোৰ মোৰ কাৰণে। আৰু এটা বিশেষ দিন আহি আছে, সেই দিনটোৰ কাৰণেহে লৈছোঁ। বিশেষ দিনটো আহিলে নিশ্চয় আপোনালোকৰ লগত মই শ্বেয়াৰ কৰিম বাৰু কি দিন বা কিহৰ কাৰণে মই কাপোৰযোৰ লৈছোঁ। এখন ফটো লগাই দিছোঁ, চাব পাৰিব। কালাৰটো পেৰট কালাৰ, মানে লাইট গ্ৰীণ। আৰু এযোৰৰ দাম, এযোৰ TIT পৰা লোৱা হৈছে, আৰু এযোৰৰ দাম 1300 টকা। ইয়াক ফিক্স থাকে, আৰু এযোৰ বোৱা ছেট হয়। এখন এনেকুৱা ক'লা, আৰু ব্লাউজটোও এনেকুৱাই। কেমেৰাত ইমান ভাল ধৰিব নোৱাৰি, কিন্তু বিশ্বাস কৰক, কিন্তু ইয়াতে ৰিয়েলত কিন্তু বহুত ভাল লাগিছে। যোৱাকালি ভণ্টিয়ে ফটো দিওঁতে মই বহুত খং উঠিছিল, মই চোন কিনো আনিলি এনেকুৱা নিচিনা লাগিছিলে। কিন্তু কেমেৰাতকৈ ৰিয়েলত কিন্তু ভাল লাগে। এই বস্তুটো ধৰি লওক অলপ কেনেকুৱা লাগিছে, কিন্তু ইয়াত কিন্তু কালাৰটো বহুত ভাল লাগিছে। বাৰু পিন্ধি দেখুৱাম নহয়, এই সময়টো আহিলে। সেইযোৰ মাইনাহঁতৰ কাপোৰ। তাৰপিছত আৰু দুটা বস্তু লৈছে, এই দুটা বস্তু বহুত প্ৰয়োজনীয় মোৰ কাৰণে। এইটো শেষ হৈ গৈছিলে, আকৌ অনা হৈছে। এইটোৰ দাম হৈছে 100 টকা নে কিমান নেকি, এইটো 90 টকা, এইটো 90 টকা, আৰু এইটো 110 টকা। চন্দন পাউডাৰ আমি আনি পেলাই খুব বেছি ভাল পাওঁ। এইটো এইটো আনিছে, এইটো আনিছে, এইটোৰ দাম 110 টকা, আৰু এইটোৰ দাম 90 টকা। আৰু এযোৰ চেণ্ডেল অনা হৈছে, এইযোৰ চেণ্ডেল ৰাফিউজৰ কাৰণে খুব সুবিধা হয়। এযোৰ চেণ্ডেল মায়ে আনিছে বাৰু, ফ্লাইটৰ। দাম হৈছে কিমান, 250 টকা। বস্তু ইমানেই, বহুত বেছি নহয়, কিন্তু আপোনালোকে ল'ব পাৰিব যদি আপোনালোকে বিচাৰে। এইটোৰ বিষয়ে অলপমান কৈ দিছোঁ, এই পেণ্টটো ইলাষ্টিকৰ নিচিনা, চাওক, কিন্তু জিন্সো নহয়, কিন্তু 3/4 নিচিনা। এই পেণ্টটো মোৰ বৰ ভাল লাগিছে, সেইকাৰণে আপোনালোকক দেখুৱাবলৈ বিচাৰিছোঁ। এনেকুৱা হয়, কিন্তু দেখিলে আপুনি ভাবিব কি জিন্স নেকি, কিন্তু জিন্স নহয়। আৰু যিমানেই মানে শকত বা মানে ৱেইট থকা ল'ৰা ছোৱালীয়ে নিপিন্ধক কিয়, সুবিধা হ'ব পিন্ধিবলৈ। আৰু এইটো 699 লৈছে, এইটো এনেকুৱা এটা পেণ্ট ডেইলি ইউজৰ কাৰণে বহুত সুবিধা, সেইকাৰণে আপোনালোকক জনাই দিলোঁ এইটোৰ কথা। আৰু স্পৰ্টিংটোৰ কথানো কি ক'ম, স্পৰ্টিং আৰু স্পৰ্টিঙে যিটো সকলোৱে ধৰি লওক আপোনালোকে কিনি ল'ব পাৰিব। বস্তুখিনি বাৰু দেখুৱালোৱে, কিন্তু এটা কথাক লৈ কমেণ্ট এটা আহি আছে। কমেণ্টটো হৈছে, বা আপুনি যে ডিলিট কৰিম কৈছিলে চেনেলটো, প্লিজ মোক দি দিয়ক, এজন দুখীয়া ল'ৰাৰ ভাল হ'ব, প্লিজ দি দিয়ক। মই ডিলিট কৰিম বুলি কৈছিলোঁ, কিন্তু কিহৰ এটা কাৰণৰ কাৰণে কৈছিলোঁ,
বৰ্তমান হেখিনি ভাল হৈ গল যাৰ কাৰণে এতিয়া মই কোনো ধৰণৰ ইউটিউব ভিডিও মই ডিলিট নকৰোঁ বহুত কষ্টকৈ ময়ো বনাইছোঁ চেনেলটোতে মই কিয়নো ডিলিট কৰিম বাৰু কেতিয়াও ডিলিট নকৰোঁ লাগিলে চেনেলটো নচলাওঁ কিন্তু ডিলিট কেতিয়াও নকৰোঁ যদি ভাবোঁ যে মোৰ হৈ গ'ল মই কৰিলোঁ যিমানখিনি কৰিবলগীয়া আছে যদি পাৰোঁ তেতিয়া বেলেগক দিম কিন্তু বৰ্তমান মই উঠিছোঁহে 2020 চনৰ চেনেলটো খুলিছোঁ বৰ্তমান উঠি আহিছোঁহে তে মইনো বাৰু বেলেগক কেনেকৈ দিওঁ আচলতে কমেণ্টটো পাই মোৰ কোনো ধৰণৰ বেয়া লগা নাই কিন্তু বহুত কমেণ্ট মানে কমচে কম এতিয়ালৈকে 10-15টা কমেণ্ট আহিছে সেই কথাটোৰ ওপৰত যে বা মোৰ চেনেলটো দি দিয়ক বা মোক চেনেলটো দি দিয়ক আপুনি ডিলিট কৰাকৈ দি দিয়ক ডিলিট নকৰোঁ মই লাগিলে চেনেলটো নচলাম কিন্তু কেতিয়াও ডিলিট নকৰোঁ কাৰণ ইয়াত মোৰ কষ্ট ঢুকাই আছে আৰু সেইটো কেৱল ময়েহে বুজি পাওঁ যে কথাটো ক'বলগীয়া আছিলে ক'লোঁ কাৰণ এই কমেণ্টটো আহি আছিলে আপুনি যোনেই নহওক মই আপোনাক জনাই দিছোঁ মই কেতিয়াও ডিলিট নকৰোঁ আৰু যদি মই কেতিয়াবা কিন্তু যদি মই ডিলিট কৰিবলগীয়া হয় তেতিয়াহ'লে মই ডিলিট নকৰোঁ এনেকৈ ৰাখি দিম সেই কথাটো ক'বলগীয়া আছিলে আপোনালোকক কাৰণ তেওঁ কৈ আছিলে বাৰে বাৰে 15টাতকৈও বেছি কমেণ্ট আহিছে মই কমেণ্টখিনি ডিলিট কৰা নাই আপোনালোকে চাব পাৰে আজি যেতিয়া নলগাওঁ জানেই মনটো বৰ্তমান বেয়া তথাপিতো মই ভিডিঅ'টো বনাইছোঁ কেৱল আপোনালোকৰ কাৰণে সেইকাৰণে মই আজি জেতুকা চেতুকা লগাই পেলাই একো ৰংচঙীয়া নকৰোঁ হাত কিন্তু অহাকালিলৈ নহ'লে নেক্সট ব্লগত আপোনালোকক নিশ্চয় জেতুকা লগাই দেখুৱাম বাকীখিনি তেনেকৈ মই থৈ দিছোঁ এতিয়ালৈকে কোনো ধৰণৰ মানে পিছা কৰা হোৱা নাই পিচিম বাৰু তে ভিডিঅ'টো আজি এইখিনিতে সমাপ্ত কৰিছোঁ ৰেচিপি দিয়া নাই কাৰণ মাহত আজি আহিছিলেহে আৰু ভিডিঅ'টো মই বহুত দেৰিকৈ আৰম্ভ কৰিছোঁ আপোনালোকে ৰাতিপুৱাই কৰি পেলাই আবেলি কৰিছোঁ সেইকাৰণে কোনো ধৰণৰ ৰেচিপি নিদিলোঁ আৰু যোৱাকালিতো মামীহঁতৰ ঘৰতে আছিলোঁ কাৰণেও নিদিলোঁ চেষ্টা কৰিম যাতে নেক্সট ব্লগত আপোনালোকক ৰেচিপি দিব পাৰোঁ লগ পাম পুনৰ এক নতুন ভিডিঅ'ৰ সৈতে আজিলৈ আহিছোঁ তেন্তে ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ যিসকলৰ জন্মদিনৰ নাম ল'ব লগা আছে তেওঁলোকে কিন্তু শেষলৈকে চাই থাকিব বাই বাই আলিমা আখতাৰ তোমালৈ জন্মদিনৰ বহুত বহুত শুভকামনা থাকিল তোমাৰ নামটো কিন্তু পিনাজেও কৈছিলে মোক আগন্তুক দিনবোৰ যাতে আৰু আগুৱাই যোৱা তাৰে আশা থাকিল